কথাতে কয় ৰাইজে নখ জোকাৰিলে নৈ বয় প্ৰজা যদি সকলো এক হয় ৰজাই বাৰু কিবা কৰিব পাৰিবনে একদম নোৱাৰে তাৰে উদাহৰণ লৈ পেলাই আজি ভিডিঅ'টো দেই স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি ভিডিঅ'টো হ'ল মই সিদিনাখন এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াইছিলোঁ ভিডিঅ'টো আছিলে বিহুৰ ওপৰত বিহুৰ ওপৰত মানে সিদিনাখন নগাঁও কামপুৰত যেতিয়া বিহুখন মানে পাতিবলৈ লৈছিলে আৰু তাতে কিছুমান চৰকাৰে মানে বাধা আৰোপ কৰিছিলে নহয়নে আৰু সকলো ছ'চিয়েল মিডিয়াতে যিটো নিউজ মানে ৰাজু ৰায় দিছিলে প্ৰচাৰ কৰিছিলে অকল এটা চেনেলতে নহয় বাৰু কেইবাটাও চেনেলতো দিছিলে আৰু তেতিয়া সকলো মানুহ সজাগ হ'ল আৰু ময়ো ভিডিঅ' বনাইছিলোঁ কিন্তু আজি মোৰ এটা খবৰ পাই বহুত ভাল লাগিলে কিন্তু কি জানেনে কোনোবা এজন যুৱক মানে আগবাঢ়ি আহিছে কোন যুৱক কি কথা সকলোখিনি ক'ম বাৰু মই ভিডিঅ'টোৱে আপোনালোকৰ মাজত লগাই দিম কিন্তু চাওক সেই যুৱকজনে যিটো সাহসত ওলাই আহি পেলাই কৈছে যে আমাক বিহু পাতিবলৈ মানা কৰিব কিয় আৰু সুন্দৰকৈ তেওঁ উপস্থাপন কৰিছে গোটেই কথাখিনি আৰু সঁচা তেওঁক মই ধন্যবাদ দিছোঁ অইন যি নহওক যোন প্ৰাৰ্থী নহওক যি নহওক কিবা সংগঠন হওক কিবা হওক কিন্তু সংগঠনৰ কিছুমান ভাগ আছে আৰু সেই সংগঠনবিলাকতো যে গোটেইবিলাকে মানে দালালগিৰি তেনেকুৱা নহয় তাৰ মাজতো কিছুমান ভাল যুৱক আছে আৰু সেইকাৰণে কৈছোঁ যুৱকজনক মই বহুত বহুত ধন্যবাদ দিছোঁ তেওঁ ওলাই আহিছে আৰু অকল যে যুৱকজনেই ওলাই আহিছে তেনেকৈ ক'লেও বাৰু মোৰ ভুল হ'ব অকল যুৱকজনে নহয় তেওঁ আৰু বহুত ঠাইৰ পৰা বোলে ফোনো কৰিছে আৰু তেওঁলোকক সাহস দিছে আৰু বহুত মানে মানুহ ওলাই আহিছে সেই নিউজটো দেখি গতিকে বহুত ভাল খবৰ নহয়নে বাৰু এতিয়া এটা কথা কওঁ সেইটো দাবী ধমকি দিয়াৰ পিছত যদি আমাৰ বিহু কমিটিখন মেজাং কৰি বিহু কমিটি আছিলে নেকি সেইখন যদি মনে মনে থাকিলে হয় ৰাজু দাই যদি সেই নিউজটো প্ৰচাৰ নকৰিলে হয় তেতিয়া জানো আমি হ'লেও গম পালোঁ হয় নহয় জানো কিবা এষাৰটো এতিয়া হ'লেও কৈছোঁ কামত আহক বা নাহক নহয়নে আৰু তাকে কিছুমানে কি কৰে মানে ই আমুকটো কয় তামুকটো কয় বুলি মানে নানান ধৰণৰ কিছুমান হেৰি কৰে সি কমেণ্ট কৰে সি সেইবিলাক কৰি লাভ নাই যাৰ খুপ্ৰীত মাল আছে সেইবিলাকে কেতিয়াও নিগেটিভ কমেণ্ট নকৰে গতিকে বহুত ভাল লাগিছে আৰু এইখিনিতে কথা এটা কওঁ নগাঁৱৰে বিহু সেইটো কৃষ্ণমণি নাথ আৰু সকলোৰে আমাৰ প্ৰিয় নহয়নে কিন্তু এটা কথা কওঁ একদম সৰুৰ পৰাই মানে মই কৃষ্ণমণি নাথৰ বিহু চাইছোঁ দেই আৰু সঁচাকৈ মোৰ বহুত ভাল লাগে আৰু কৃষ্ণমণি নাথৰ কিছুমান দম আছে বিশেষতে নগাঁও মানুহৰ কিছু দম আছে আৰু তেওঁকো মই চেলুট জনাইছোঁ কিয় জানেনে কিছুমানে কৈছে কমেণ্ট কৰিছে যে নিউজটো পাওঁতে কৈছে হেৰি কোনোবা এজন গায়কৰ যেনিবা গানটো গাবলৈ ক'লেই কিয়নো গাব নোৱাৰে এনেকৈও কিছুমান মন্তব্য কৰিছে মই কওঁ শুনক গান এটা গাবলৈ কোৱাটো মানে ডাঙৰ কথা নহয় আমিও কওঁ বা কৈ পোৱা নাই কথাটো কৈছোঁ আৰু উদাহৰণটো দিছোঁ যে হেৰি আপুনি আমুক গানটো গাওকচোন তামুক গানটো গাওকচোন কথা কোৱাৰো এটা মানে হেৰি আছে ন আৰ্ট আছে মানুহে এনেই চেলচেল চেলচেলকৈ ছাগলীৰ নিচিনা কথাখিনি ক'লেই নহ'ব নহয় কথা কোৱাৰো এটা আৰ্ট আছে কৃষ্ণমণি নাথক যদি সুন্দৰকৈ ক'লে হয় বোলে দাদা আমুক গানটো নাযাবা নাযাবা গানটো গাওকচোন নিশ্চয় কৃষ্ণমণি নাথে নিশ্চয় গালে হয় তেওঁ ইমান অভদ্ৰ নহয় সেইটো ডাঠি দি ক'ব পাৰোঁ যে কিছুমানে ক'ব পাৰে এই কৃষ্ণমণি নাথৰ হৈ ওকালতি কৰিছে কিবা কৈছে না ভালক ভাল বেয়াক বেয়াই কৃষ্ণমণি নাথৰ নিচিনা বিহু এসময়ত গাব পৰা মানুহ কোনোৱে নাছিলে এতিয়া তেওঁ অকণ বয়সো হৈছে কিন্তু কৃষ্ণমণি নাথক বিহুত কিন্তু কোনেও পেলাব নোৱাৰে দেই সেইটো কৈ থলোঁ কিন্তু যিয়ে নহওক আজি ভাল লাগিছে কৃষ্ণমণি নাথৰো সেই দমটোও দেখিছোঁ আৰু সেই যুৱকজনে যেনেকৈ ওলাই আহিলে বিহু আমাৰ পাতিবই লাগিব নাপাতিলে নহ'ব হয়ো তেওঁক কিছুমান যুক্তি দিছে সৰু ষৰ্ট পূজা হওক দুৰ্গা পূজা হওক কালী পূজা কত কি পূজা মানে সেইবিলাক কিন্তু তিনি চাৰিদিনকৈ পাতিব পাৰে আৰু আমাৰ জাতীয় উৎসৱ বিহুটো পাতিব নোৱাৰে তাত বাধাৰ সৃষ্টি আহে নহয়নে ইমানে তেওঁলোকৰ মানে বাপে দাদাগিৰি গতিকে সেই দাদাগিৰি ওফৰাই পেলাই বিহু পাতিবলৈ সাজু হৈছে আৰু সেইখন

অসমীয়াৰ স্বাভিমান বিহুক বন্ধ কৰিব আৰু অসমীয়াৰ হাত সাৱতি বহি থাকিব এইটো কোনো কাৰণতে হ'ব নোৱাৰে ছাগ এইটো এটা অতি পৰিতাপৰ বিষয় লজ্জাজনক কথা সৰ্বপ্ৰথমে এটা কথাই কওঁ যদিহে বিৰ লাচি থানা অসমৰ এজনো সৈনিক এই বিহুখনৰ লগত ওতপোতভাৱে জড়িত থাকিলহেঁতেন তেতিয়া গম পালেহেঁতেন এই বিধায়কেই হওক প্ৰশাসনৰ বিষয়ববীয়াসকলেই হওক বা ৰাজনৈতিক দলৰ চামচাসকলে হলসকলে হওক গম পালেহেঁতেন যদি এজনো সৈনিক থাকিলেহেঁতেন দুৰ্ভাগ্যজনক কথা আমিও বেলেগ কামত আছিলোঁ বেলেগ বেলেগ ফালে আছিলোঁ আমি গম পোৱা অলপমান পলম হ'ল কিন্তু আজি আহি এটা আটাইতকৈ এটা ইতিবাচক কথা হ'ল প্ৰত্যেকটো দল সংগঠন একত্ৰিত হৈ অসমৰ প্ৰত্যেকটো কোণৰ পৰা জনসাধাৰণে ইতিমধ্যে ফোন কৰিছে ভা খবৰ লৈছে অসমৰ জনসাধাৰণে আমাক সাহস দিছে তেওঁলোক আমাৰ লগত প্ৰত্যেকটো মুহূৰ্ততে থাকিম কৈছে কিন্তু আমাৰ অসমীয়াৰ স্বাভিমান এই উৰি থকা পতাকাখন যেন তললৈ কোনো বদনে আনিব নোৱাৰে কোনো ৰাজনৈতিক দলৰ নেতা পালি নেতা বা চামচাই যাতে তললৈ নমাব নোৱাৰে তাৰ বাবে আমাক অসমৰ প্ৰত্যেকটো প্ৰান্তৰ জনসাধাৰণে সাহস যোগাই আছে তাৰ বাবে আমি আজি গৌৰৱ অনুভৱ কৰিছোঁ এতিয়া বিহু অনুষ্ঠিত হ'ব বিহু অনুষ্ঠিত হ'বই কাৰ কলিজা আছে বিহু পাতাত আমাক বন্ধ কৰিব আছে নেকি কলিজা তেওঁলোকৰ এই কামবোৰৰ ৰাজপথত গণেশ পূজা পাতে গোটেই ৰাস্তা বন্ধ কৰি বল বম পাতে উদ্যম নৃত্য কৰি মদৰ দোকানত ভিৰ কৰি মদ খাই খাই নাচি নাচি যায় তেওঁলোকৰ কলিজা আছিলে বন্ধ কৰিবলৈ সেয়া অসমীয়াৰ স্বাভিমান বিহুক বন্ধ কৰিব আৰু অসমীয়াই হাত সাৱতি বহি থাকিব এইটো কোনো কাৰণতে হ'ব নোৱাৰে প্ৰয়োজন হ'লে মুখামুখি যুদ্ধ হ'ব সন্মুখত যুদ্ধ হ'ব আমি যুদ্ধ কৰিবলৈ সাজোঁ কিন্তু আমি বিহু পাতিম পাতিম আৰু পাতিমেই যিটো গোস্বামী বাদেই নৰেন্দ্ৰ মোদীয়ে হওক হিমন্ত বিশ্ব শৰ্মা হওক অথচ আমি ইয়াত বিহু পাতিম দেখা যাব অসমীয়াৰ কিমান পৰাক্ৰম আছে অসমীয়াই কেনেদৰে যুঁজে আমি দেখাই দিম যিহেতু চাওক এই বিষয়টো এতিয়া নহয় এই কামপুৰৰ এই বিষয়টো যদি আপোনালোকে চাবলৈ যায় সংবাদ মাধ্যমৰ মানুহে এতিয়াও যদি উন্মোচিত কৰি দিয়ে ইমান ডাঙৰ কেলেংকাৰী আছে কামপুৰত হাওদা লুইজবাৰ্গাৰ কেলেংকাৰীৰ লগত তুলনা কৰিব পাৰিব এই ৰাস্তাটো ইয়াৰ পৰা চাৰিআলিলৈ গৈছে আপোনালোকে চাওক একেকেইটা দালালৈ কিন্তু এই ৰাস্তাটো বহল হোৱাত ঠেক কৰিছে ঠেক হোৱাত বহল কৰিছে একেকেইটা দালালেই কিন্তু ইয়াত মানুহ বহাইছে অবৈধ মানুহ আহি আনি ইয়াত বহাইছে চৰকাৰী ভূমিত বহাইছে সেই একেকেইটা মানুহে কিন্তু উচ্ছেদ কৰাই সেই একেকেইটা মানুহে কিন্তু আজি চকু পানী টুকি যে সিহঁতৰ ওচৰত গৈ যে তহঁত উচ্ছেদিত হ'লি কিন্তু সেইকেইটা মানুহক মই দেখা নাপালোঁ শিলাকত তিনি মাহ চাৰিমাহ শিলাকুত মই প্ৰকাশ বৰুৱা নিজেই তাত তাত উপস্থিত থাকি ৰাইজৰ লগত থিয় হৈ পুলিচৰ মাৰ খাই আহিছোঁ সেই ৰাইজৰ অসমীয়া জনসাধাৰণৰ খিলঞ্জীয়া ভূমিপুত্ৰ হৈ মাত দিবলৈ গৈ কিন্তু আপোনালোকে দেখা পাইছিলে নেকি এই বদনহেঁতৰ নাম আপোনালোকে ক'ৰবাত আজিলৈকে শুনা পাইছেনে যদি শুনা পাইছে আপোনালোকে এটা টেবাৰ চিণ্ডিকেট চলোৱা গৰু গাড়ী অহা যোৱা কৰত পইচা লোৱাত পাব বালি গাড়ী অহা যোৱা কৰত পইচা লোৱাত পাব যদি কোনোবা এজন দুখীয়া মানুহৰ যদি কিবা কেছ লাগে থানাত দালালি কৰি পইচা পোৱা আপোনালোকে তেওঁলোকে উদাহৰণ পাব তেওঁলোকে ৰাইজৰ কাম কৰা উদাহৰণ নাপায় তেনেকুৱা হাজাৰজন আহক আমি কিন্তু কোনো কাৰণতে আমাক ক্ষান্ত কৰিব নোৱাৰে আমি বিহু পাতিম পাতিম আৰু পাতিমেই আমি এখন সন্মুখ সমৰত আমি যুদ্ধৰ বাবে আমি সাজু হৈছোঁ লাগিলে তেওঁলোকে পুলিচ প্ৰশাসনেই নহওক চি আৰ পি আনক আৰ্মি আনক বেটেলিয়ান আনক যোনেই আনক

গীত পৰিৱেশনৰ মাজতে খঙত অগ্নিশৰ্মাৰ কণ্ঠশিল্পী কৃষ্ণমণি নাথ কৃষ্ণমণি নাথৰ অন্য শিল্পীৰ গীত গাবলৈ কোৱাত খং উঠিল জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ পুনৰ ৰঙালীৰ মঞ্চত কণ্ঠশিল্পীৰ লগত ঘটিল অনাকাংক্ষিত ঘটনা ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে ৰঙালীৰ পাৰ ভঙা উচা ঠায়ে ঠায়ে চলি আছে জনপ্ৰিয় কণ্ঠশিল্পীসকলৰ সংগীতানুষ্ঠানো শেহতীয়াকৈ দুহেজাৰ পঁচিছ বৰ্ষৰ ৰঙালী বিহুৰ মঞ্চত সংঘটিত হৈছে অপ্ৰীতিকৰ ঘটনা শিল্পীক মঞ্চত অপদস্থ কৰাৰ বাতৰিয়ে দখল কৰিছে শিৰোনাম তেনে এক ঘটনাৰ মুখামুখি হল এইবাৰ জনপ্ৰিয় কণ্ঠশিল্পী কৃষ্ণমণি নাথ বিহু মঞ্চতে গীত পৰিৱেশন কৰি থকাৰ মাজতে ৰুদ্ৰ ৰূপ ধাৰণ কৰিলে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে কৈছে কণ্ঠশিল্পীগৰাকীক অন্য শিল্পীৰ গীত গাবলৈ অনুৰোধ কৰিছিল দৰ্শকৰ ফালৰ পৰা একাংশ যুৱকে আৰু ঠিক সেইখিনি সময়তে খঙত টিঙি তোলা হৈ উঠে জনপ্ৰিয় কণ্ঠশিল্পী কৃষ্ণমণি নাথ নগাঁও বৰদিলা কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনত যোৱা নিশা গীত পৰিৱেশন কৰিবলৈ গৈছিল কণ্ঠশিল্পীগৰাকী আৰু তেতিয়াই সংঘটিত হয় এই অঘটন ৰঙালীৰ মঞ্চত শিল্পীসকলৰ সন্মুখীন হ'বলগীয়া এনেধৰণৰ অৱৰ্ণনীয় পৰিস্থিতিক এতিয়া তীৱ গৰিহণা দিছে একাংশ সচেতন ৰাইজে নিশ্চয় ভিডিঅ' ক্লিপটো দেখিলে নহয়নে আৰু ভিডিঅ' ক্লিপটো দেখি আপোনালোকৰ বাৰু কেনেকুৱা লাগিলে নিশ্চয় অকণ সাহস পাইছে ন আৰু মনতো ভাল পাইছে মই সেইদিনাখন যেতিয়া এই ভিডিঅ'টোত দিছিলোঁ যে বিহুৰ নামত এনেকুৱা কৰিছে মানুহক বিহু পাতিবলৈ দিয়া নাই তেতিয়া কিন্তু আপোনালোকে চাব পাৰে সেই নিউজটোত মোক বহুতে মানে হেৰি কৰিছে ছাপৰ্ট কৰিছে মানে বহুতে দুখো প্ৰকাশ কৰিছে যে এইটো কিয় এনেকুৱা কৰিব লাগে সেইটোতহে ছাপৰ্ট কৰিছে দেই কিন্তু মানে পাতিবলৈ দিব নালাগে সেইটোত হেৰি কৰা নাই ছাপৰ্ট কৰা নাই গতিকে বহুত ভাল লাগিলে আৰু সেই যুৱকজনকো বহুত বহুত ধন্যবাদ আৰু আশা কৰিছোঁ বিহুখন যাতে সুকলমে পাৰ হৈ যায় তাকেই কামনা কৰি আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই